হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ তোমালোকৰ? আশা কৰোঁ সকলো ভালেই আছে। আজি মই তৰণী আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল টি চি ডিট জোন। বন্ধুসকল, বহুত দিনৰ পাছত তোমালোকৰ মাজত মই আকৌ আহিছোঁ। বন্ধুসকল, প্ৰথমতে প্ৰিভিউত তোমালোকে যেনেকুৱা ধৰণৰ ভিডিঅ' দেখিলা তেনেকুৱা ধৰণৰ ভিডিঅ' এইকেইদিন ছ'চিয়েল মিডিয়াত বহুত ভাইৰেল হৈ আছে। গতিকে আজি মই তোমালোকক এনেকুৱা ধৰণৰ বেলেগ কিছুমান ভিডিঅ' বনাবলৈ ষ্টেপ বাই ষ্টেপ এইটো ভিডিঅ'ত শিকাই যাম। তোমালোকে এই ভিডিঅ'টো চাই ভাল পাব বুলি আশা কৰিলোঁ। বন্ধুসকল, তেনেকুৱা ধৰণৰ ষ্টেটাছ ভিডিঅ' বনাবলৈ দুটা এপৰ প্ৰয়োজন হ'ব, কাইন মাষ্টাৰ আৰু পিক্সেল এপ। এই দুটা লিংক মোৰ ডেছক্ৰিপশ্যনত আৰু মোৰ টেলিগ্ৰামত কৰি দিম। বন্ধুসকল, তোমালোকে তাত গৈ কিনে এইবোৰ ডাউনলোড কৰি ল'ব পাৰিবা। আৰু বন্ধুসকল, লগতে মই যি যি মানে মেটেৰিয়েল ইউজ কৰিছোঁ সেই গোটেইবোৰ লিংক টেলিগ্ৰাম চেনেলত আৰু ডেছক্ৰিপশ্যনত দিয়া থাকিব। তোমালোকে তাত গৈ কিনে মোৰ বস্তুবোৰ ডাউনলোড কৰি ল'ব পাৰিবা। আৰু বন্ধুসকল, যদি তোমালোকে মোৰ বস্তুবোৰ ডাউনলোড কৰাৰ কিবা অসুবিধা পোৱা মোক ইনষ্টাগ্ৰামত ডাইৰেক্ট মেছেজ কৰিবা, মই তোমালোক নিশ্চয়।